নমস্কার, আজি আমি পৃথিৱীৰ ওপৰেদি অংকিত কাল্পনিক ৰেখা অক্ষাংশ আৰু দ্ৰাঘিমাংশৰ বিষয়ে আলোচনা কৰিম। লংগিটিউড এণ্ড লেটিটিউড, লংগিটিউড এণ্ড লেটিটিউড, অসমীয়াত লেটিটিউডক কয় অক্ষৰেখা আৰু লংগিটিউডক কয় দ্ৰাঘিমা ৰেখা। অক্ষ ৰেখা আৰু ইয়াক কয় দ্ৰাঘিমা ৰেখা। পৃথিৱীৰ ওপৰেদি এই ৰেখাসমূহ এইকাৰণে অংকিত কৰা হৈছে, বিশেষকৈ অক্ষৰেখাৰ অৱস্থানৰ জৰিয়তে আমি কিছুমান জেগা, ঠাই, কোন অৱস্থানত আছে তাক ক'ব পাৰোঁ, পজিচন। এতিয়া ইয়াৰ লগত জড়িত কিছুমান ফেক্ট আছে, সেই কথাখিনি আমি ডিটেইলকে আজি আলোচনা কৰিম। সকলো তথ্য ইয়াত সন্নিৱিষ্ট কৰিবলৈ যত্ন কৰিছোঁ। প্ৰথমতে আমি অক্ষৰেখাৰ কথা আলোচনা কৰোঁ। অক্ষৰেখাসমূহ পৃথিৱীৰ কিছুমান সমান্তৰাল ৰেখা, পৃথিৱীৰ পশ্চিমৰ পৰা পূবলৈ টনা হৈছে, পশ্চিমৰ পৰা পূবলৈ, আৰু উত্তৰৰ পৰা দক্ষিণলৈ যিবোৰ সমান্তৰাল ৰেখা টনা হৈছে সেইবিলাকক দ্ৰাঘিমা ৰেখা বুলি কোৱা হয়। ই এডাল সমতলত থকা ৰেখাৰ নিচিনা লাগিছে, আচলতে ই এনেকৈ ঘূৰি ইফালেদি আহিছে, কাৰণ পৃথিৱীখন এটা গোলকৰ দৰে, সেইকাৰণে সি সম্পূৰ্ণ এটা পাক ঘূৰি আহিছে। আৰু ইও ঠিক তেনেকৈ দ্ৰাঘিমা ৰেখাবিলাকো পৃথিৱীৰ সম্পূৰ্ণ এটা পাক ঘূৰি আহিছে, কিন্তু ইয়াক আমি সমতল ৰেখাৰ নিচিনা দেখা পাইছোঁ। এইখিনি কথা আমি সকলোৱে কম বেছি পৰিমাণে জানো। এতিয়া পশ্চিমৰ পৰা পূবলৈ যিবোৰ ৰেখা টনা হৈছে, অৰ্থাৎ মাটিৰ সমান্তৰালকৈ বা এখন সমতলত আমি এই গোলকটো যদি থৈছোঁ, তাৰ সমান্তৰালকৈ থকা ৰেখাবিলাক হৰাইজনটেল বুলি কয়, আৰু এই ভাৰ্টিকেল ভাৰ্টিকেলবিলাকক কয় লংগিটিউড, হৰাইজনটেলবিলাকক ক'ব লেটিটিউড। এতিয়া লেটিটিউডবিলাকৰ বৈশিষ্ট্য আমি চাওঁ। জিৰ' ডিগ্ৰীডালক কয় ইকুৱেটৰ বা বিষুৱ ৰেখা বুলি কয়, ইয়াক বিষুৱ ৰেখা, ইকুৱেটৰ, ইয়াক ইকুৱেটৰ বুলি কয়। 23 সমস্ত দুভাগৰ 1 ডিগ্ৰী উত্তৰডালক কয় ট্ৰপিক অফ কেঞ্চাৰ বা কৰ্কট ৰেখা, কৰ্কট ৰেখা, আৰু 23 সমস্ত দুভাগৰ 1 ডিগ্ৰী দক্ষিণডালক কয় মকৰ ৰেখা বা ট্ৰপিক অফ কেপ্ৰিকন। পৃথিৱীৰ এই 23 সমস্ত দুভাগৰ 1 ডিগ্ৰী আৰু 23 সমস্ত দুভাগৰ 1 ডিগ্ৰী পূব আৰু উত্তৰ আৰু দক্ষিণ আমি ধৰাৰ কাৰণ আছে, সেইটো অকণমান পিছতে আলোচনা কৰিম। ইয়াৰ ওপৰৰ ৰেখাডাল 66.5 ডিগ্ৰীডালক আমি আকৌ এটা সীমা হিচাপে ধৰিছোঁ, আৰু তেনেদৰে 66.5 ডিগ্ৰী চাউথটোকো এটা সীমা হিচাপে ধৰিছোঁ। কিয় ধৰিছোঁ সীমা হিচাপে? এই অংশটো 23 সমস্ত দুভাগৰ 1 ডিগ্ৰীৰ পৰা উত্তৰৰ পৰা এই দক্ষিণলৈ এই জেগাটোক ট্ৰপিকেল ৰিজন বা নৈৰক্ষিক অঞ্চল বুলি কোৱা হয়। ইয়াত উষ্ণতা অধিক হয় আৰু বতাহ ইয়াত এই দিশত বলে, বতাহ এই দিশত বলে, কাৰ্চ ইণ্ডিয়া দিশত, এই ইয়াৰ পৰা বতাহ এই দিশত বলে, বিষুৱ ৰেখাৰ ফালে বতাহ এইফালে বলে, বায়ু বায়ু এইফালে বলে এই দিশত, আৰু এনেকৈ বেকা হৈ যায়, অলপ এইফালে ভাঁজ লয়। এইটো অলপ কাৰিকৰী দিশ এটা আছে, সেইটো আমি পিছত আলোচনা কৰিবলৈ যত্ন কৰিম। এতিয়া এই ৰেখাডালৰ পৰা 66.5 ডিগ্ৰীলৈকে, 23 সমস্ত দুভাগৰ 1 ডিগ্ৰীৰ পৰা 66.5 ডিগ্ৰীলৈকে এইডোখৰক চাব ট্ৰপিক বুলি কোৱা হয়। ইয়াত নাতিশীতোষ্ণ, অৰ্থাৎ উষ্ণতা অত্যধিক নহয়, ঠাণ্ডাও নহয়, আৰু 66 ইয়াতো তেনেকৈ এইডোখৰলৈকে চাব ট্ৰপিকেল ৰিজন বুলি কোৱা হয়। ইয়াৰ পৰা ওপৰলৈ যদি যোৱা হয়, এইটো পোলাৰ ৰিজন, এই দুটা পোল, এইটো চাউথ পোল, এইটো নৰ্থ পোল, অৰ্থাৎ উত্তৰ গোলাৰ্ধ সুমেৰু আৰু দক্ষিণ গোলাৰ্ধ কুমেৰু, যাক আমি ইয়াক এণ্টাৰ্কটিক আৰু ইয়াক আৰ্কটিক বুলি কোৱা হয় ইংলিছত, আৰ্কটিক আৰু এণ্টাৰ্কটিক। এতিয়া
বতাহৰ কথা কৈছিলোঁ বতাহ এইফালে বলে ইয়াত কি হয় বতাহটো বিষুৱৰ পৰা আঁতৰি যায় ইফালে যায় বিষুৱৰ ফালৰ পৰা আঁতৰি ইফালে যায় কাৰণ এটা বায়ুৰ বৈশিষ্ট্য আছে যোনটো অঞ্চল গৰম হয় তালে বতাহ বলে এই অঞ্চলটো গৰম কাৰণে বতাহ এইফালে বলে ইয়াত বতাহটো সিফালে যায় ইটো দিশত আৰু এনেকৈ বেকা হৈ যায় আৰু তেনেকৈ পোলাৰ ৰিজনত বতাহটো বিষুৱৰ ফালে আহে পোলাৰৰ ফালৰ পৰা ইয়াত ঠাণ্ডা বতাহ আছে সেইকাৰণে গৰমৰ ফালে ই আহে এই দিশত আহে ঠিক তেনেদৰে এই দিশত যায় আৰু এই দিশত যায় দিশটোৰ কথা আমি মনত ৰাখিব লাগে কিয় পৃথিৱীখন পশ্চিমৰ পৰা পূবলৈ ঘূৰিছে কৰিয়লিছ ফ'ৰ্চ অৰ্থাৎ কৰিয়লিৰ বলৰ কাৰণে বায়ু সামান্য বেকা হয় যাক আমি ট্ৰেড উইণ্ড বুলি কওঁ ট্ৰেড উইণ্ড বা বাণিজ্যিক বায়ু বতাহ বুলিও কওঁ ই অলপ বেকা হৈ যায় আৰু এইখিনিক ৱেষ্টাৰ্লি বুলি কয় এইফালে যোৱাখিনিক ইয়াত থকাখিনিক ৱেষ্টাৰ্লি আৰু এইটোক ট্ৰেড উইণ্ড এইখিনি পাৰ্মানেণ্ট উইণ্ড হয় অৰ্থাৎ স্থায়ী বতাহ পৃথিৱীত বলিয়ে থাকে ছিজনেল ৱাইণ্ড নহয় ছিজনেল ৱাইণ্ডটো মৌচুমী বতাহ ছিজনেল ৱাইণ্ড হয় মৌচুমী বতাহ সময়ত আহে ভাৰতবৰ্ষৰ যি উপকূল আছে তাত আহে ভাৰতৰ উপমহাদেশত আহে এতিয়া আমি কৈছিলোঁ তেইছ সমস্ত দুভাগৰ এক ডিগ্ৰীটো কিয় ধৰোঁ পৃথিৱীখন পৃথিৱীৰ যিডাল অক্ষ সোমাজেদি যিডাল গৈছে সেইডাল এনেদৰে নাই ই সামান্য হেলনীয়া হৈ আছে তেইছ সমস্ত দুভাগৰ এক ডিগ্ৰী হেলনীয়া হৈ আছে সেইকাৰণে ইয়াত কি হয় তেইছ সমস্ত দুভাগৰ এক ডিগ্ৰী ট্ৰপিক অফ কেঞ্চাৰত জুনৰ একৈছ তাৰিখে টুৱেণ্টি ওৱান জুনত কি হয় পৃথিৱীত সূৰ্যৰ পোহৰ এই অঞ্চলত উত্তৰ গোলাৰ্ধৰ এই অঞ্চলত লম্বভাৱে পৰে পোনপটীয়াকৈ পৰে সেইকাৰণে ইয়াত উষ্ণতা বৃদ্ধি হয় আৰু ইয়াত ছামাৰ ছিজন আৰম্ভ হয় অৰ্থাৎ গ্ৰীষ্মকালীন ঋতু আৰম্ভ হয় ভাৰতবৰ্ষ ইয়াতে আছে ইয়াত যেতিয়া একৈছ জুনৰ ওচৰ পাজৰ হয় তেতিয়া ইয়ালৈ বিষুৱ ৰেখা সূৰ্য পোহৰ ইয়াত অত্যধিক পৰে কাৰণে ভাৰতলৈ মৌচুমী বতাহৰ আগমন হয় সেইটো এটা কাৰণ আছে তাত আই টি চি জেট বুলি এটা আছে আই টি চি জেট ইণ্টাৰ ট্ৰপিকেল কনভাৰ্জন জ'ন অৰ্থাৎ যেতিয়া একৈছ জুন হয় তেতিয়া এই গৰম অঞ্চলটো ইয়ালৈ যায় ফলত বতাহ সেইফালে গ'লে ভাৰতৰ ফালে এতিয়া আমি আহোঁ অক্ষৰেখাৰ ওপৰত আমি প্ৰায়খিনি কথা গম পালোঁ এতিয়া বিষুৱ ৰেখা ক'ৰ মাজেদি গৈছে বিষুৱ ৰেখা ভাৰতৰ যি আন্দামান নিকোবৰ দ্বীপপুঞ্জ আছে তাৰ তলেদি গৈছে কিন্তু ভাৰতৰ মাজেদি যোৱা নাই আমাজন জংগল ব্ৰাজিলত থকা আমাজন জংগল আমাজন ৰেইন ফৰেষ্ট বৰ্ষাৰণ্যৰ মাজেদি গৈছে য'ত বিষুৱ ৰেখা গৈছে তাত ঘন জংগল আছে কাৰণ বৰষুণ প্ৰায়ে হৈ থাকে বৰষুণ তাত যি বৰষুণ হয় সেইটো কনভেকশ্যনেল ৰেইন তাত এটা এক প্ৰকাৰ বৰষুণ হয় কনভেকশ্যনেল ৰেইন বুলি কয় সেইটো আমাজন কংগো নদীখন বৈ গৈছে তেনেকৈ ছাউথ ইষ্ট এছিয়া বা মালয় এছিয়াৰ যি ঘন জংগল আছে ইয়াত এইফালে আমাজন এইফালে এইডোখৰত আফ্ৰিকাৰ ওচৰত কংগো আৰু এইফালে আমাজন কি কয় ছাউথ ইষ্ট এছিয়াৰ ঘন জংগল ইয়াত আছে দক্ষিণ এছিয়াৰ মালয় এছিয়া গতিকে এই অঞ্চল ভাৰতৰ তলেদি গৈছে ভাৰতৰ মাজেদি যোৱা নাই সেইকাৰণে ভাৰতৰ অঞ্চলটো মৌচুমী নৈৰক্ষিক অঞ্চলত পৰে জলবায়ুটো কাৰণ ট্ৰপিকৰ ওচৰত পৰে ঠিক আছে এইখিনি কথা আমি গম পালোঁ এতিয়া আহিলে দ্ৰাঘিমা ৰেখা দ্ৰাঘিমা ৰেখাই সময় নিৰ্ধাৰণ কৰে ইয়াত এইডালক শূন্য ডিগ্ৰী দ্ৰাঘিমা ৰেখা বুলি কয় যিডাল লণ্ডনৰ গ্ৰীণউইচৰ মাজেদি গৈছে গ্ৰীণউইচ মিন টাইম বুলি কোৱা হয় তাকে আমি ষ্টেণ্ডাৰ্ড টাইম বুলি গোটেই বিশ্বই ধৰি লৈছে ইয়াৰ পৰা যিমানে পূবলৈ গৈ থকা হয় সিমানে সময়টো ডিফাৰেঞ্চ আহি গৈ থাকে বা পশ্চিমলৈ যোৱা হয় এনেকৈ 180 ডিগ্ৰী যদি যাওঁ আমি সময় পৰিৱৰ্তন এটা হয় অৰ্থাৎ 180ডাল ৰেখা এনেকৈ অঁকা আছে বা এইফালে গ'লেও 180ডাল পশ্চিমৰ ফালে গ'লেও 180ডাল ৰেখা অঁকা আছে তেনেকৈ অক্ষৰেখা আছিলে ইয়াৰ পৰা 90ডাল ওপৰৰ ফালে ইয়াৰ পৰা 90ডাল তলৰ ফালে মই সময়টোৰ কথা কোৱাৰ আগতে অক্ষৰেখাৰ আৰু এটা কথা ক'ব বিচাৰিছোঁ এইডাল আটাইতকৈ দীঘল হয় সেইডাল বিষুৱ ৰেখাডাল আটাইতকৈ দীঘল হয় বিষুৱৰ ওচৰত পৃথিৱীৰ দূৰত্ব হ'ল 12,757 কিলোমিটাৰ আৰু ধ্ৰুৱৰ ওচৰত 12,714 অলপ কম হয় 14 ইয়াত 57 কেলৈ হয় এই দুটা অকণমান সোমোৱা হয় আৰু পৃথিৱী পশ্চিমৰ পৰা পূবলৈ যেতিয়া ঘূৰে তেতিয়া এই বিষুৱ অঞ্চলত ইয়াৰ বেগ সকলোতকৈ বেছি কিন্তু মেৰু অঞ্চলত ইয়াৰ বেগ স্পীডটো কম
ইয়াৰ পৰা আঁতৰি গৈ থাকিলে স্পীডটো কম হৈ কথাটো কৈ লৈছো এতিয়া আমি দ্ৰাঘিমা ৰেখাৰ কথাখিনি আকৌ চাম য'ত আমি হেৰিছিলোঁ জিঅ'লজিকেল মিন টাইম লণ্ডনৰ গ্ৰীনউইচৰ মাজত মাজেদি যিডাল ৰেখা গৈছে তাকে ইণ্টাৰনেশ্যনেল ইণ্টাৰনেশ্যনেল ডেট ষ্টেণ্ডাৰ্ড টাইম বুলি ধৰা হয় ষ্টেণ্ডাৰ্ড টাইম ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড টাইম এতিয়া ইয়াত এটা কথা আছে এক ডিগ্ৰীকৈ আমি গৈ থাকিলে চাৰি মিনিটৰ ডিফাৰেঞ্চ আহে অৰ্থাৎ এইফালৰ পৰা ইয়ালৈ এক মিনিট গ'লে পূবৰ ফালে যিহেতু বেলি আগত ওলায় গতিকে ই এডভান্স হৈ থাকে অৰ্থাৎ ই চাৰি মিনিট আগবাঢ়ি থাকে ইয়াত চাৰি মিনিট আগত ৰাতিপুৱা হ'ব তেনেকৈ আমি যদি এক ঘণ্টা যাওঁ এক ঘণ্টাত কিমান হ'ব পোন্ধৰ ডিগ্ৰী পোন্ধৰ ডিগ্ৰী গ'লে এক ঘণ্টা আগবাঢ়ি থাকিব গতিকে ভাৰতৰ সময়টো পাঁচ ঘণ্টা ত্ৰিছ মিনিট লণ্ডনৰ গ্ৰীনউইচ মিন টাইমতকৈ আগবঢ়া কাৰণ ভাৰত পূবত আছে গতিকে আগবঢ়া পাঁচ ঘণ্টা ত্ৰিছ মিনিট আৰু এটা কথা আমি মনত ৰাখিব লাগে আমি যদি পশ্চিমৰ পৰা পূবলৈ যাওঁ আমেৰিকাৰ পৰা যদি চাইনালৈ যোৱা হয় পশ্চিমৰ পৰা পূবলৈ ওৱান ডে ৰিপিট হয় অৰ্থাৎ যদি সোমবাৰ আছিলে তেতিয়া কি হ'ব আকৌ এবাৰ সোমবাৰ ধৰিব লাগিব আমেৰিকাৰ পৰা চাইনাত যাওঁতে আৰু চাইনাৰ পৰা যদি আমেৰিকাৰ ফালে যাওঁ তেতিয়া কি হ'ব ওৱান ডে লিভ অৰ্থাৎ এদিন এৰি দিব লাগিব পশ্চিমৰ পূবৰ পৰা যদি পশ্চিমলৈ যাওঁ এদিন এৰি দিব লাগিব সোমবাৰ আছিলে তেতিয়া আমি ইয়াত গৈ মঙলবাৰটো বাদ দি বুধবাৰ ধৰিব লাগিব কথাটো আকৌ এবাৰ কৈ দিছোঁ যদি আমি আমেৰিকাৰ পৰা চাইনাৰ ফালে যাওঁ তেতিয়া যদি আমি সোমবাৰে যাত্ৰা কৰিছোঁ আকৌ তাত এদিন সোমবাৰ ধৰিব লাগিব যদি চাইনাৰ পৰা আমেৰিকাৰ ফালে যাওঁ অৰ্থাৎ পূবৰ পৰা পশ্চিমৰ ফালে যাওঁ ইয়াত যদি সোমবাৰ আছিলে এদিন এৰি বুধবাৰ আমেৰিকাত ধৰিব লাগিব আৰু ইণ্টাৰনেশ্যনেল ডেডলাইন বুলি এটা আছে এইটো বেলেগ আমি এইটো সময়ৰ কথাখিনি গম পালোঁ এতিয়া ইণ্টাৰনেশ্যনেল ডেডলাইন সময়ৰ যিডাল পৃথিৱীৰ দেশসমূহে কিছুমান সময়টো সেইকাৰণে যে 180 ডিগ্ৰী পাৰ হোৱাৰ পিছত এটা দিন এৰি দিব লাগে বা এটা দিন ধৰিব লাগে সেইকাৰণে সকলোৱে মিলাই এটা ডেট ধৰি লৈছে এইডাল পাৰ হ'লেই এনেকুৱা হ'ব বুলি অৰ্থাৎ এদিন এৰিব লাগিব বা এদিন হেৰি কৰিব লাগিব ইণ্টাৰনেশ্যনেল ডেডলাইন বুলি কোৱা হয় তাক 180 ডিগ্ৰী মেৰিডিয়ানক ইণ্টাৰনেশ্যনেল ডেডলাইন বুলি কোৱা হয় ই পোন ৰেখা নহয় ই আচলতে এনেকুৱা হয় সাগৰৰ মাজেদি যাব লাগে কাৰণ মাটিৰ ভাগেদি গ'লে কোনোবা এখন দেশত আজি যদি সোমবাৰ হৈছে কাইলৈ কোনোবা এখন দেশত বুধবাৰ হ'ব পাৰে সেইটো সম্ভৱ নহয় একেখন দেশৰ প্ৰশাসনৰ কাৰণে সেইটো সম্ভৱ নহয় সেইকাৰণে বিশেষকৈ কিছুমান জেগা আছে ৰাছিয়া এইডোখৰত ৰাছিয়াৰ পূব অংশ চাইবেৰিয়া আছে আৰু এইফালে আছে আলাস্কা আমি মেপত আলাস্কাখন এনেকৈ দেখাওঁ ৰাছিয়াখন এইফালে দেখাওঁ কিন্তু ইয়াতে আলাস্কা আৰু আলাস্কা এইফালে আমেৰিকাৰ আৰু ৰাছিয়া ইহঁতৰ মাজত কিছুমান বিবাদ আছে সেইকাৰণে বিবাদ মানে ইণ্টাৰনেশ্যনেল ডেডলাইনক লৈ বিবাদ আছে গতিকে সিহঁতি ইয়াত তাত জিগজেগ হয় অৰ্থাৎ দেখা হয় তেনেকৈ আৰু আছে এইফালে যিটো ফিজি বুলি কয় ফিজি আইলেণ্ডৰ ওচৰত ইয়াত এলোচিয়ান আইলেণ্ড বুলি কয় ইয়াত বেৰিং প্ৰণালী আছে এইডোখৰত বেৰিং প্ৰণালীৰ ওচৰত জিগজেগ হয় চাইবেৰিয়া আৰু পূব ৰাছিয়া আৰু এলোচিয়ান আলাস্কা মাজত যিটো বেৰিং প্ৰণালী আছে তাত জিগজেগ হয় আৰু ফিজিৰ ওচৰত তেনেকৈ কিছুমান দ্বীপপুঞ্জৰ ওচৰত জিগজেগ হয় বা বেকা হয় অৰ্থাৎ বেকাকৈ আঁকিবলগীয়া হয় পূৰ্ণ নহয় ইণ্টাৰনেশ্যনেল ডেডলাইন এতিয়া সময় যিহেতু বেলেগ বেলেগ হয় বুলি আমি গম পালোঁ এইফালে গৈ থাকিলে ভাৰতবৰ্ষৰ তেতিয়াহ'লে পশ্চিম প্ৰান্তত আছে গুজৰাট পূব প্ৰান্তত আছে অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ সময়ৰ লগত গুজৰাটৰ সময় নিশ্চয়কৈ নিমিলে কাৰণ অৰুণাচলত আগতেই বেলি ওলাব কিন্তু প্ৰশাসনৰ অৰ্থাৎ সুবিধাৰ কাৰণে সময় চলাবলৈ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম ৰেখাডাল আঁকি লোৱা হৈছে ই 82 সমস্ত দুভাগৰ এক ডিগ্ৰী লংগিটিউড 82 সমস্ত দুভাগৰ এক ডিগ্ৰী লংগিটিউড ই গৈছে উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰৰ ওচৰেদি গৈছে উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰৰ ওচৰেদি ভাৰতবৰ্ষৰ উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰৰ ওচৰেদি গৈছে আৰু ই গৈ উত্তৰ প্ৰদেশ ছত্তীশগড় উত্তৰ প্ৰদেশ ছত্তীশগড় উৰিষ্যা ঝাৰখণ্ড আৰু অন্ধ্ৰপ্ৰদেশ এই ৰাজ্যকেইখনৰ মাজেদি ই বৈ গৈছে পাৰ হৈ গৈছে ইয়াত এতিয়া আমি ট্ৰপিক অফ কেঞ্চাৰ ইণ্ডিয়াৰ কোৰ মাজেদি গৈছে আমি চাব পাৰোঁ ট্ৰপিক অফ কেঞ্চাৰ ট্ৰপিক অফ কেঞ্চাৰ ভাৰতবৰ্ষৰ মাজেদি পাৰ হৈ গৈছে ট্ৰপিক অফ কেঞ্চাৰ গৈছে এইকেইখন ৰাজ্যৰ মাজেদি গুজৰাট ৰাজস্থানৰ একেবাৰে দক্ষিণ প্ৰান্ত মধ্যপ্ৰদেশ ঝাৰখণ্ড ছত্তীশগড় ৱেষ্ট বেংগল ত্ৰিপুৰা আৰু মিজোৰাম উত্তৰ পূৰ্বাঞ্চলৰ ত্ৰিপুৰা আৰু মিজোৰাম আঠখন ৰাজ্যৰ মাজেৰে গৈছে 1 2 3 4 5 6 7 8
আগত আছিলে বিহাৰ, বিহাৰটো বৰ্তমান নাই কাৰণ বিহাৰৰ পৰা ঝাৰখণ্ড, গতিকে ঝাৰখণ্ডৰ মাজেদি গৈছে। মধ্যপ্ৰদেশৰ লগতে আমি ছত্তীশগড়কো ধৰিব লাগিব। এতিয়া ট্ৰপিক অফ কেঞ্চাৰ আৰু ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইমৰ যিডাল লাইন ক'ত কটাকটি কৰিছে, একচুৱেলি কটাকটি কৰিছে কোৰিয়ান ডিষ্ট্ৰিক্ট, কোৰিয়া ডিষ্ট্ৰিক্ট, কোৰিয়া মধ্যপ্ৰদেশৰ কোৰিয়া ডিষ্ট্ৰিক্টত য'ত সঞ্জয় গান্ধী নেশ্যনেল পাৰ্ক আছে। আৰু এটা ইণ্টাৰেষ্টিং কথা, ত্ৰিপুৰাৰ যিখন উদয়পুৰ চহৰ সেইখন আটাইতকৈ ওচৰত আছে ট্ৰপিক অফ কেঞ্চাৰৰ ওচৰত আছে ত্ৰিপুৰাৰ যি উদয়পুৰ চহৰ, আৰু ত্ৰিপুৰা সুন্দৰী মন্দিৰটো সেইডোখৰত আছে। তাৰপিছতে আছে ৰাঁচী, ঝাৰখণ্ডৰ ৰাজধানী ৰাঁচী আছে। তাৰপিছত আছে গান্ধীনগৰ, গুজৰাটৰ গান্ধীনগৰ আছে। এনেদৰে ক্ৰমানুসাৰে প্ৰশ্ন সুধিলে কোনখন চহৰ আটাইতকৈ ওচৰত আছে বুলি ক'লে উদয়পুৰ ইয়াৰ ওপৰতে আছে। তাৰপিছত ৰাজধানী চহৰ ৰাঁচী আছে, কিন্তু আগৰতলা ওচৰত নাই, ৰাজধানী চহৰ আগৰতলা ওচৰত নাই, উদয়পুৰ চহৰখনহে ওচৰত আছে। ট্ৰপিক অফ কেঞ্চাৰৰ কথাখিনি আমি গম পালোঁ, কটাকটি ক'ত কৰিলে গম পালোঁ। ট্ৰপিক অফ কেঞ্চাৰ এটা যিটো আমি কৰ্কট ৰেখা বুলি কৈছিলোঁ, ট্ৰপিক অফ কেঞ্চাৰ বা কৰ্কট ৰেখা। তাৰ লগত জড়িত আৰু কিছুমান তথ্য আছে, যেনেকৈ আইছ'থাৰ্মছ, পৃথিৱীৰ কিছুমান ৰেখা আছে কাল্পনিক ৰেখা, এনেকৈ সমানকৈ টনা হয়। আইছ'থাৰ্মছ মানে যিবিলাক জেগাত টেম্পাৰেচাৰ বা উষ্ণতা সমান হয় সেই জেগাবিলাক সংযোগ কৰি আইছ'থাৰ্মছ হৈছে। আইছ'হেলাইন মানে যাৰ যিবিলাক জেগাৰ লৱণৰ পৰিমাণ সমান, সাগৰত লৱণৰ পৰিমাণ সমান, তাত হেলাইন বুলি কোৱা হয়। আইছ' মানে সমান, বাৰ্ছ, আইছ'বাৰ্ছ মানে প্ৰেছাৰ, যাৰ যোনবিলাক জেগাৰ উষ্ণতা সমান তাক কোৱা হয় আইছ'বাৰ্ছ। আইছ' হাইটছ মানে হ'ল ৰেইনফল, হাইটছটো মনত ৰাখিব লাগে। হাইটছ এইবিলাকক আইছ' প্লেটছ বুলি কয়, অৰ্থাৎ সমান ৰেখা, এইবিলাক সমৰেখা। আমি পাই আহিছোঁ কোৰিয়া ডিষ্ট্ৰিক্টত আছে ছত্তীশগড় সঞ্জয় গান্ধী নেশ্যনেল পাৰ্ক। ইয়াত কেইটামান ফেক্ট মই সন্নিৱিষ্ট কৰিছিলোঁ, আগত কৈ গৈছোঁ। ত্ৰিপুৰা সুন্দৰী মন্দিৰ উদয়পুৰৰ কৰ্কট ৰেখাৰ ওপৰত বা কৰ্কট ৰেখা ইয়াৰ মাজেদি গৈছে। এতিয়া দুটা ইণ্টাৰেষ্টিং ফেক্ট কৈ দিছোঁ। মাহী ৰিভাৰ মধ্যপ্ৰদেশৰ পৰা বৈছে, ভাৰতবৰ্ষৰ মাহী ৰিভাৰ মধ্যপ্ৰদেশৰ পৰা বৈছে, ৰাজস্থান হৈ গুজৰাটত শেষ হৈছে। ই ট্ৰপিক অফ কেঞ্চাৰক দুবাৰ কাটিছে, ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো আহে পৰীক্ষাত, ট্ৰপিক অফ কেঞ্চাৰক দুবাৰ কাটিছে, ৰাজস্থানত নহয়, মধ্যপ্ৰদেশত প্ৰথম কাটিছে আৰু গুজৰাটত প্ৰথম কাটিছে। অৰ্থাৎ এনেকৈ গৈ ৰিভাৰখন এনেকৈ ঘূৰি আহিছে ট্ৰপিক অফ কেঞ্চাৰ ইয়াৰ মাজত গৈছে। ইয়াত এম পি আছে মধ্যপ্ৰদেশ, ইয়াত ৰাজস্থান আৰু ইয়াত গুজৰাট। আৰু কংগু নদীখনে, যিখন জায়েৰ বুলিও কোৱা হয় যাক, জায়েৰ, সিও দুবাৰ কাটিছে। এখন ইণ্টাৰনেশ্যনেল মানে এখন আফ্ৰিকাৰ নদী হয় নদী কংগু। ষ্টেণ্ডাৰ্ড মেৰিডিয়ান, ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড মেৰিডিয়ান বা ভাৰতৰ যিটো সময় ৰেখা ক'ৰ মাজেদি পাৰ হৈ গৈছিলে বুলি কৈছিলোঁ, উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, ছত্তীশগড়, উৰিষ্যা আৰু অন্ধ্ৰপ্ৰদেশ, সেইটো আমি পাই আহিলোঁ। উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰ এলাহাবাদৰ ওচৰেদি পাৰ হৈ গৈছে। ইষ্টাৰ্ণ ৰাছিয়া আৰু চাইবেৰিয়াৰ মাজত যি আছে জিগজেগ ইণ্টাৰনেশ্যনেল ডেড লাইন, সেইটো কথা ইতিমধ্যে উল্লেখ কৰিছোঁ। আৰু আমি পাইছিলোঁ ভূপাল, প্ৰথম আছে উদয়পুৰ, ট্ৰপিক অফ কেঞ্চাৰৰ ওচৰত কি আছে উদয়পুৰ, তাৰপিছত ৰাঁচী, ভূপাল, তাৰপিছত গান্ধীনগৰ, ইয়াৰ পিছত আইজল, আগৰতলা একেবাৰে শেষত আছে। অৰ্থাৎ উদয়পুৰ, ত্ৰিপুৰাৰ উদয়পুৰ ট্ৰপিক অফ কেঞ্চাৰতে আছে, কিন্তু আগৰতলা চিটিখন, অৰ্থাৎ যিটো কেপিটেল চিটি, ৰাজধানী আঁতৰত আছে। ইয়াত এতিয়া আছে ভাৰতৰ চেণ্টাৰটো কোনডোখৰত আছে, ভাৰতৰ যিটো সোঁমাজ, এইটো আমি 23 সমষ্ট দুভাগৰ এক ডিগ্ৰীটো নহয়, ভাৰতৰ সোঁমাজ কোনটো, ভাৰতৰ সমানে দুভাগত কোনটো পইণ্টে বা কোনডাল ৰেখাই দুভাগ কৰিছে, 21.15 ডিগ্ৰী নৰ্থ, যিটো মহাৰাষ্ট্ৰৰ উত্তৰত আছে, কিন্তু 23 সমষ্ট দুভাগৰ এক ডিগ্ৰীটো নহয়, সেইটো আমি মনত ৰাখিব লাগে।